দ্রুত সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি অন্তিম পৰ্যায়ৰ জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত বৃহস্পতিবাৰে চিবিআই জেৰা চলাই আৰক্ষী বিষয়া বেদান্ত মাধৱ ৰাজখোৱাক লক্ষীমপুৰৰ পূৰ্বৰ আৰক্ষী অধীক্ষক বেদান্ত মাধৱ ৰাজখোৱা বুধবাৰে পুনৰ দুৰ্ঘটনাস্থলীত পৰিদৰ্শন কৰিছিল চিবিআই ইফালে পাঁচ মাহৰ পিছত দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা উদ্ধাৰ জুনমণি ৰাভাৰ দুটা মোবাইলৰ লগতে এখন তেজৰ চেকুৰা লগা ৰুমাল জুনমণি ৰাভাৰ গাড়ী দুৰ্ঘটনাৰ পাঁচ মাহ পিছত এটা মোবাইল ফোন উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে দুৰ্ঘটনাগ্ৰস্ত এক্সপ্ৰেছো বাহনখনৰ ভিতৰত মোবাইল উদ্ধাৰ কৰে চিবিআই দলে দুৰ্ঘটনাগ্ৰস্ত বাহনখনত মোবাইল উদ্ধাৰৰ বাবে পাঁচ মাহ সময় লাগিল পাঁচ মাহে দুৰ্ঘটনাগ্ৰস্ত বাহনখনতে পৰি আছিল ফোনটো জুনমণি ৰাভাৰ দুৰ্ঘটনাস্থলীত অভিযান চলাইছে চিবিআই দলে জখলাবন্ধাৰ দুৰ্ঘটনাস্থলীত এখন কণ্টেইনাৰ আৰু এক্সপ্ৰেছো বাহনক লৈ জুনমণিৰ দুৰ্ঘটনাৰ চিন ৰিক্ৰিয়েট কৰিছিল চিবিআই দলে নগাঁও আৱৰ্ত ভৱনত ৰুণানেওগ লক্ষীমপুৰৰ পূৰ্বৰ এ এছ পি ৰুণানেওগ চিবিআই জেৰা চলাইছে ৰুণানেওগক চিবিআইক যিখিনি জানো সকলো কম বুলি মন্তব্য কৰিছে ৰুণানেওগে পুনৰ জখলাবন্ধা চিবিআইৰ দল জখলাবন্ধা আৰক্ষী থানা চিবিআইৰ পাঁচজনীয়া দল পুনৰ জুনমণি দুৰ্ঘটনাগ্ৰস্ত বাহন নিৰীক্ষণ কৰে দলটোৱে দুৰ্ঘটনাগ্ৰস্ত জুনমণিৰ বাহনৰ পৰা কিছু যন্ত্ৰাংশ সংগ্ৰহ কৰিছে চিবিআইৰ দলটোৱে বাহনখনৰ পৰা এ চি এম নামৰ যন্ত্ৰটো সংগ্ৰহ কৰে চিবিআইৰ দলে বুধবাৰে দুটা মোবাইল আৰু তেজৰ দাগ লগা ৰুমাল উদ্ধাৰ কৰিছিল দলটোৱে বুধবাৰে নিশাৰে পৰা অহা প্ৰবল বৰষুণৰ ফলত গুৱাহাটী মহানগৰীত পুনৰ বানৰ সৃষ্টি হৈছে কেইবাটাও অঞ্চল কৃত্ৰিম বানত ডুব গৈছে অনিল নগৰ নবীন নগৰ ৰুক্মিণী গাঁও জতিয়া হাতীগাঁওকে ধৰি কেইবাটাও অঞ্চলৰ ৰাজপথ অলিয়ে গলিয়ে কৃত্ৰিম বানৰ সৃষ্টি হোৱাত এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে মহানগৰীৰ জু ৰোডত ভূমিস্খলনৰ ঘটনা ঘৰৰ ওপৰত পৰিল পাহাৰৰ শিল মাটি প্ৰথমতে প্ৰাণ ৰক্ষা পৰিয়ালটোৰ সদস্যসকলৰ জু নাৰেঙ্গী ৰোডৰ ভাস্কৰ নগৰত ভূমিস্খলন বৰ্তমানেও ঘটনাস্থলীত উপস্থিত হোৱা নাই প্ৰশাসনৰ লোক নেৰা নেপেৰা বৰষুণৰ বাবে খহিল অসম ৰাজ্যিক চিৰিয়াখানাৰ গাৰ্ডৱাল যিকোনো মুহূৰ্ততে দেৱাল পাৰ হৈ ওলাই আহিব পাৰে জীৱ জন্তু ভয় শংকাৰ মাজত গীতানগৰ বৈকুণ্ঠপুৰ অঞ্চলবাসী পুনৰ কৃত্ৰিম বানৰ কবলত ধাৰাপুৰবাসী নলা নৰ্দমাৰ কাম চলি আছে যদিও ধাৰাপুৰ গাঁও পঞ্চায়তৰ লেহেম গতিৰ কামৰ বাবে এই দুৰ্দশা ভুগিবলগীয়া হৈছে ধাৰাপুৰবাসীয়ে এজাক বৰষুণত ধাৰাপুৰৰ ৰাজপথৰ দুৰ্দশা বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাক অৱগত কৰিছে যদিও কোনো ব্যৱস্থা গ্ৰহণ নাই কৰা ছিকিমত তিস্তা নৈৰ সংহাৰী বানত চৈধ্যজনৰ মৃত্যু এতিয়ালৈকে সন্ধানহীন এশ দুজনৰ লগতে আহত ছাব্বিছ ছিকিমত আবদ্ধ দুহেজাৰৰো অধিক পৰ্যটক এন ডি আৰ এফ এছ ডি আৰ এফৰ লগতে আৰক্ষী প্ৰশাসনৰ উদ্ধাৰ অভিযান অব্যাহত আনহাতে নিখোজ তেইছজন সেনা জোৱানৰ ভিতৰত এজন জোৱানক উদ্ধাৰ কৰাৰ লগতে এজন জোৱানৰ মৃতদেহ উদ্ধাৰ হৈছে বহু অঞ্চলত লোকাপদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে এতিয়াও ভয়ংকৰ ৰূপ লৈছে তিস্তা নৈ নৈৰ প্ৰবল ফুটৰ বাবে ভালকৈ উদ্ধাৰ অভিযান চলাবও পৰা নাই উল্লেখযোগ্য যে বুধবাৰে উত্তৰ ছিকিমৰ লনক হ্ৰদৰ ডাৱৰ বিস্ফোৰণ হৈ ভয়ংকৰভাৱে বৃদ্ধি পাইছিল তিস্তা নৈৰ জলপৃষ্ঠ চুংথাম বান্ধে হঠাতে এৰা পানীৰ বাবে ভয়াৱহ বানৰ সৃষ্টি হৈছে নামনি অঞ্চলত পোন্ধৰৰ পৰা বিশ ফুট পৰ্যন্ত বৃদ্ধি হৈছিল জলপৃষ্ঠ নৈৰ প্ৰবল ফুটে কেইবাটাও পথৰ লগতে পানী উটুৱাই নিছিল ছখনকৈ দলং সেই সময়তে বাৰডাং অঞ্চলত ৰখাই থোৱা এখন সেনাৰ বাহন বানে উটুৱাই লৈ গৈছিল আৰু সেই বাহনখনত তেইছজনকৈ জোৱান আছিল ইয়াৰে এজনক উদ্ধাৰ কৰা হৈছে যদিও এতিয়াও বাইছজনকৈ সেনা জোৱান সন্ধানহীন হৈ আছে কালিম্পং জিলাৰ চাংছে জেপিৰ চৈধ্যজন লোক নিৰুদ্দেশৰ খবৰ পোৱা গৈছে ইয়াৰে ৰংপু বনাঞ্চলৰ পৰা তেৰজন আৰু তাৰ খোলাৰ এজন নিৰুদ্দেশ হৈ আছে নিৰ্দিষ্ট লোকৰ সন্ধানত আৰক্ষী প্ৰশাসনে অব্যাহত ৰাখিছে সন্ধান অভিযান এটা হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে সেনাৰ ফালৰ পৰা পূব ছিকিমৰ বাবে হেল্পলাইন নম্বৰ হৈছে 8756991895 উত্তৰ ছিকিমৰ বাবে হেল্পলাইন নম্বৰ হৈছে 8750887741 সন্ধানহীন জোৱানৰ বাবে হেল্পলাইন নম্বৰ হৈছে 7588302011 উত্তৰ ছিকিমৰ লনক হ্ৰদত ডাৱৰ বিস্ফোৰণ ঘটি তিস্তা নৈত ভয়ংকৰ বান সৃষ্টি হৈছিল ইছৰোৱে প্ৰকাশ কৰা ফটোত স্পষ্ট হৈছে কেনেকৈ ছিকিমৰ লনক হ্ৰদ পানী ফাটি বানপানীৰ সৃষ্টি হৈছে ডাৱৰ বিস্ফোৰণৰ ফলত জলভাগ উফন্দি উঠি তিস্তা নদীত প্ৰবল বানপানীৰ সূচনা হৈছিল ডাৱৰ বিস্ফোৰণৰ ফলত লোনক হ্ৰদৰ প্ৰায় 65% পানী ওলাই তিস্তা নৈৰ লগতে কাষৰীয়া অঞ্চল জলমগ্ন কৰি এক প্ৰকাৰ ধ্বংসলীলা চলালে বানপানীয়ে আৰু ছিকিমত সন্ধানহীন হৈ আছে অসমৰ এগৰাকী যুৱক তেওঁৰ নাম হৈছে মিতু কলিতা কেনা জোৱান মিতু কলিতা সন্ধানহীন হৈ আছে আলিপুৰ দুৱাৰত তেওঁ কৰ্মৰত আছিল বিভাগীয় নিৰ্দেশ অনুসৰি ছিকিমলৈ গৈছিল ছিকিমৰ পৰা উভতাৰ পথতে সন্ধানহীন হয় আলিপুৰ দুৱাৰৰ পৰা ছিকিমলৈ গৈ থকাৰ খবৰ ফোনযোগে তেওঁ কনিষ্ঠ ভাতৃক দিছিল ছিকিমৰ পৰা উভতাৰ পথতেই এই ভয়াৱহ ডাৱৰ বিস্ফোৰণ সংঘটিত হৈছিল প্ৰলয়ৰ মাজতে মিতু কলিতা সন্ধানহীন হোৱাৰ অনুমান কৰা হৈছে তেতিয়াৰ বৰ্তমানলৈকে কোনো তথ্য লাভ কৰা নাই পৰিয়ালৰ লোকে
এছিয়ান গেমছৰ ইতিহাসত ভাৰতৰ অভিলেখ ইতিহাস ৰচি এই পৰ্যন্ত ভাৰতৰ 21টা স্বৰ্ণজয় 84টা পদক অৰ্জনৰে তালিকাৰ চতুৰ্থ স্থানত আছে ভাৰত বৰ্তমানলৈ 31টা ৰূপ আৰু 32টা ব্ৰঞ্জৰ পদক লাভ কৰে ভাৰতে এছিয়ান গেমছত মহিলা আৰ্চাৰী দলীয় ইভেণ্টত সোণৰ পদক জয় জ্যোতি সুৰেখা অদিতি আৰু পৰ্ণিত কৌৰৰ স্বৰ্ণজয় চাইনিজ টাইপেৰ দলক পৰাস্ত ভাৰতীয় আৰ্চাৰী দলৰ আৰ্চাৰী মহিলাৰ এই দলটোৱে 2022 চনৰ বিশ্ব চেম্পিয়নশ্বিপো জয় কৰিছে ক্ৰিকেটৰ মহাৰণৰ বাবে সাজু হৈছে আহমেদাবাদ বৃহস্পতিবাৰৰ পৰা 13 সংখ্যক আই চি চি বিশ্বকাপ ক্ৰিকেট নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত হৈছে খেল আৰম্ভণি মেচত ইংলেণ্ড বনাম নিউজিলেণ্ড বহু প্ৰতীক্ষিত এই আই চি চি বিশ্বকাপ 19 নৱেম্বৰলৈকে হ'ব আই চি চি বিশ্বকাপক লৈ উৎকণ্ঠিত হৈ পৰিছে বিশ্ব ক্ৰিকেট প্ৰেমী 8 অক্টোবৰত আই চি চি বিশ্বকাপৰ প্ৰথমখন খেলত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে খেল পথাৰত নামিব টীম ইণ্ডিয়া ভাৰতৰ 10খন ষ্টেডিয়ামত এই খেল অনুষ্ঠিত হ'ব চেন্নাই এম এ চিদাম্বৰম ষ্টেডিয়ামত হ'ব লগা খেলখনক লৈ উৎকণ্ঠিত ভাৰতৰ ক্ৰিকেট প্ৰেমী এইবাৰ আই চি চি বিশ্বকাপত যুঁজত নামিব মুঠ 10টা দলে আফগানিস্তান অষ্ট্ৰেলিয়া বাংলাদেশ ইংলেণ্ড ভাৰত নেডাৰলেণ্ড নিউজিলেণ্ড পাকিস্তান দক্ষিণ আফ্ৰিকা আৰু শ্ৰীলংকা আগন্তুক লোকসভা নিৰ্বাচনত ইউ পি পি এলৰে একেলগে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিজেপি ইউ পি পি এলৰে মিত্ৰতাৰে বি টি আৰত নিৰ্বাচন খেলিব বিজেপিয়ে কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টিত বিজেপি আৰু ইউ পি পি এলে মিত্ৰতাৰে নিৰ্বাচনত অৱতীৰ্ণ হ'ব এই মন্তব্য কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে তামোলপুৰত আগন্তুক লোকসভা নিৰ্বাচনত তেওঁ মন্তব্য কৰে যে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু বৰমা ধমধমা তামোলপুৰ সংযোগী পথৰ পাগলাদিয়া নৈৰ দলং হ'ব উদ্বোধন কৰিছিল আৰু সেই সময়ছোৱাতে এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে লখিমপুৰত ঘুচখৰি এছ আই গ্ৰেপ্তাৰৰ পিছত কঠোৰ হৈ পৰিছে আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ পানীগাঁও আৰক্ষী থানাৰ সকলো আৰক্ষীক ৰিজাৰ্ভ ক্লজ কৰিছে গৃহৰক্ষী জোৱান আৰু আৰক্ষী বেটেলিয়ানসহ 20জনক ৰিজাৰ্ভ ক্লজ কৰিছে অচি উৎপল বৰুৱাক নিলম্বন এছ পি আনন্দ মিশ্ৰ ৰিজাৰ্ভ ক্লজৰ পৰা বাদ নপৰিল গৃহৰক্ষী জোৱান আৰু আৰক্ষী বেটেলিয়ান পানীগাঁও আৰক্ষী থানাৰ এছ আই মেৰাফত আলী দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰাৰ পাছতে অ' চি উৎপল বৰুৱাক নিলম্বন কৰিছে এছ পি আনন্দ মিশ্ৰই ঘোচ লোৱা অৱস্থাত হাতে লোটে গ্ৰেপ্তাৰ হৈছিল মেৰাফত আলী পুৰণি শৰাইঘাট দলঙত বৃহৎ গাঁতৰ সৃষ্টি হৈছে যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে অঘটন বিটুমিন খহি যোৱা দলঙৰ মাজত প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে গাঁতৰ বাবে দলংখনেৰে যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে দিল্লীৰ সুৰা কেলেংকাৰীৰ দ্বিতীয়জন আপৰ নেতাক গ্ৰেপ্তাৰ কৰিছে ই ডিয়ে বুধবাৰে দিনজোৰা অভিযানৰ অন্তত আপৰ সাংসদ সঞ্জয় সিঙক গ্ৰেপ্তাৰ কৰা হৈছে সঞ্জয় গ্ৰেপ্তাৰক বেআইনী আখ্যা দিছে অৰবিন্দ কেজৰিৱালে দিল্লীৰ সুৰা কেলেংকাৰীৰ গোচৰত অভিযুক্ত আছিল সিং সুৰা কেলেংকাৰীৰ পূৰ্বে গ্ৰেপ্তাৰ হৈছিল মনীষ সিসোদিয়া কেন্দ্ৰীয় চৰকাৰে ষড়যন্ত্ৰমূলকভাৱে সঞ্জয় সিঙক গ্ৰেপ্তাৰ কৰাৰ অভিযোগ আপৰ মুৰব্বী অৰবিন্দ কেজৰিৱালৰ নিৰ্বাচনৰ প্ৰাক্ষণত আৰু কেইবাগৰাকীও বিৰোধী নেতাক ষড়যন্ত্ৰমূলকভাৱে গ্ৰেপ্তাৰ কৰিব বুলিও অভিযোগ উত্থাপিত হৈ কৰিছে অৰবিন্দ কেজৰিৱালে ই ডিয়ে গ্ৰেপ্তাৰ কৰাৰ পিছতে সঞ্জয় সিঙৰ বাসগৃহত উপস্থিত হৈ পৰিয়ালক সাক্ষাৎ কৰে আপৰ মুৰব্বীগৰাকীয়ে ইপিনে আপৰ নেতাকৰ্মীয়ে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ ৰাজ্যত বাল্য বিবাহৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰাৰ সময়তে একাংশ ব্যক্তিগত খণ্ডৰ চিকিৎসালয় বাল্য বিবাহক পাকে প্ৰকাৰে সহায় কৰাৰ তথ্য পোহৰলৈ আহিছে বঙাইগাঁৱৰ এখন ব্যক্তিগত চিকিৎসালয় এগৰাকী 16 বছৰীয়া গৰ্ভৱতী কিশোৰীক 20 বছৰ দেখুৱাৰ অভিযোগ চিৰাং জিলাৰ কাজলগাঁও ছাতিপুৰৰ ছায়েদ আলীয়ে নৱম শ্ৰেণীত অধ্যয়ন কৰি থকা কিশোৰীগৰাকীক বিগত 2022 চনত ঢালিগাঁৱৰ বৰতালোৱাৰ আমিৰ হুছেইনৰ লগত বাল্য বিবাহ পাশত আবদ্ধ কৰাইছিল ব্যক্তিগত খণ্ডৰ চিকিৎসালয়খনে 20 বছৰ বয়স দেখুৱাই চিকিৎসা সেৱা প্ৰদান কৰাৰ অভিযোগ যোৰহাটৰ ধোৱা পুখুৰীত বিচনাতে গেলি পচি যোৱা অৱস্থাত বৃদ্ধা মাতৃ অনুপমা দত্তৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছত ছচিয়েল মিডিয়াত বিষয়টোলৈ সৰব হৈ পৰিছে বৃদ্ধা অনুপমাৰ প্ৰকৃততে হত্যা হৈছিল নে মৃত্যু আছিল তাক লৈ এতিয়া বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে মাতৃৰ গলিতৰ মৃতদেহ উদ্ধাৰ হোৱাৰ চাঞ্চল্যকৰ ঘটনাটোৰ অন্তৰালত কেতবোৰ গুৰুত্বপূৰ্ণ তথ্যও এতিয়া পোহৰলৈ আহিছে প্ৰাথমিক অৱস্থাত মহিলাগৰাকীয়ে খাবলৈ বা খাদ্য খাবলৈ নাপায় বা পানী নাপায় মৃত্যুক আঁকোৱালি লোৱা বুলি এটা চৰ্চা চলিছিল কিন্তু তাৰ পিছতে বহুখিনি প্ৰশ্ন অৱতাৰণা হৈছে গতিকে এই কথা কিমান ভিত্তি আছে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে উচ্চশিক্ষিত সন্তানৰ অৱহেলাৰ বাবে বৃদ্ধাগৰাকীৰ মৃত্যু হোৱা বুলিও ছচিয়েল মিডিয়াত চৰ্চা চলিছে কিন্তু পথৰ কাষতে অৱস্থিত এটা ঘৰৰ ভিতৰত খাবলৈ নাপায় এগৰাকী মহিলাৰ মৃত্যু হোৱাক লৈও সন্দেহ হৈছে সকলোৰে বৃদ্ধা মহিলাগৰাকী বিচনাখনত শুই থকা ধৰণটোও স্বাভাৱিক নাছিল গতিকে বৃদ্ধা মহিলাগৰাকী হত্যাৰ বলি হোৱা বুলিও সন্দেহৰ সৃষ্টি হৈছে ডিজিপিৰ পিছত এইবাৰ টাৰ্গেট হৈছে চি পি জি পি সিঙৰ পিছত এইবাৰ দিগন্ত বৰাৰ ফেক একাউণ্ট গুৱাহাটী আৰক্ষী আয়ুক্তৰ দিগন্ত বৰাৰ নামত এটা ভুৱা ফেচবুক একাউণ্ট খুলি বিভিন্নজনৰ পৰা টকাও লুট কৰিলে কেইবাজনো লোকে গুগল পে' নম্বৰত ধন উঠিলে মৰাণত কিশোৰীক যৌন নিৰ্যাতন আদিবাসী গায়কৰ কন্যা সময় কিশোৰীক যৌন নিৰ্যাতন লম্পট নিৰেজ কৰ্মকাৰৰ প্ৰায় 3-4 মাহ ধৰি ভাবুকিৰে
যৌন নির্যাতন চলাই অহাৰ অভিযোগ মৰাণ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে সম্প্ৰতি পলাতক অৱস্থাত আছে আদিবাসী গায়ক নীৰেশ কৰ্মকাৰ মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত মৰাণ নগৰৰ মাজবজাৰত এক চাঞ্চল্যকৰ ঘটনা পিয়লি নগৰস্থিত কে ডি ইঞ্জিনিয়াৰিঙৰ সন্মুখত দাৰে ওপৰ জুপৰি আক্ৰমণ পাখনা ওৰাং নামৰ এজন লোকক আক্ৰমণকাৰী নগাঁও কচুৱাৰ ফকৰুদ্দিন আলী আহমেদক কৰায়ত্ত কৰিছে আৰক্ষীয়ে মৰিগাঁও লাহৰিঘাটত পিষ্টলসহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে পটুৱাঘাটত লাহৰিঘাট আৰক্ষী বন বিভাগ আৰু এছ টি এফৰ অভিযানকালত .22 পিষ্টল আৰু 12 জাই গুলী জব্দ কৰা হৈছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আব্দুলৰ হক আৰু ৰিফিকুল ইছলাম নামৰ দুজন লোকক লখিমপুৰৰ চাপৰি গাঁৱত এক চাঞ্চল্যকৰ ঘটনা বুধবাৰৰ বিয়লিৰ পৰা নিৰুদ্দেশ হৈ থকা যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে নদীত মৃতদেহ উদ্ধাৰ হোৱা তাকিফ হুছেইন চৌধুৰীক ড্ৰাগছ আসক্ত যুৱকে অত্যাধিক ড্ৰাগছ সেৱন কৰাই হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ বিশ্বনাথ চাৰিআলিৰ মাথা হাৰ্ডৱেৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনত চোৰৰ লোটপাত ব্যৱসায়িক প্ৰতিষ্ঠানখনত টিং কাটি প্ৰৱেশ কৰে চোৰে ব্যৱসায়িক প্ৰতিষ্ঠানখনত থকা দুটাকৈ লেপটপ চি চি টিভি কেমেৰাকে আদি কৰি আন কেইবাটাও ইলেক্ট্ৰনিক সামগ্ৰী লুটি লৈ যায় চোৰে বৰপেটা ৰোডত বুধবাৰে নিশা এক শোকাবহ দুৰ্ঘটনা সংঘটিত হয় তীব্ৰ বেগী ডাম্পাৰে মহতিয়াই নিলে এখন অল্ট' কেটেন বাহন দুৰ্ঘটনাত থিতাতে মৃত্যু হয় দুজনকৈ যুৱকৰ আহত হৈছে তিনিজনকৈ যুৱক নিহত যুৱক দুজন ঋতুমণি ৰয় আৰু নিৰ্মল দাস গুৱাহাটীৰ পৰা সৰভোগ অভিমুখী আছিল বাহনখন য়ৰ্কত ট্ৰাকৰ খুন্দাত থিতাতে মৃত্যু স্কুলীয়া ছাত্ৰী পথ পাৰ হওঁতে ট্ৰাকে মহতিয়াই নিয়ে ছাত্ৰীগৰাকীক দুৰ্ঘটনাৰ পিছতে উত্তেজিত ৰাইজে আবদ্ধ কৰে ট্ৰাকসহ চালকক ঘটনাস্থলীত আৰক্ষীৰ উপস্থিতিত পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা মৃত ছাত্ৰীগৰাকীৰ নাম ফাৰহিজা বেগম চামগুৰিৰ নামাপাঘালীত বুধবাৰে নিশা বোমা আতংক পথৰ দাঁতিত উদ্ধাৰ আঠটাকৈ হস্তনিৰ্মিত বোমা চামগুৰি আৰক্ষীয়ে চলোৱা অভিযানত উদ্ধাৰ হৈছে বোমাকেইটা সুৰক্ষিত স্থানত ৰখা হৈছে বোমাকেইটা বিশেষজ্ঞই স্পষ্ট কৰিছে সঠিক তথ্য শিৱসাগৰ সদৰ থানা নিশা উত্তপ্ত পৰিস্থিতি থানাত আৰক্ষী কমাণ্ডো জোৱানৰ তাণ্ডৱ আৰক্ষী বিষয়াকো আক্ৰমণ কৰে জোৱানে অভিযুক্ত জোৱানজন হৈছে কৌশিক সোণোৱাল জোৱানজনক স্বাস্থ্য পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে বাল্য বিবাহ কৰি ডিব্ৰুগড় আৰক্ষী জালত পৰিছে এক দম্পতি চহৰৰ হৰিজন কলনীৰ পৰা বিশাল ভাস্কৰ নামৰ এজন লোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বিশাল ভাস্কৰৰ নাবালক পত্নীৰ বয়স মাত্ৰ 16 বছৰ ৰহাৰ আমতলাৰ এগৰাকী ছাত্ৰী নিৰুদ্দেশ হৈ থকা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে 18 বছৰীয়া যুৱতীগৰাকীৰ নাম হৈছে মানসী শইকীয়া ৰহা মহাবিদ্যালয় উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষত অধ্যয়নৰত মানসীয়ে যোৱা মঙলবাৰে কলেজলৈ বুলি ওলাই যোৱাৰ পিছৰে পৰা ঘৰলৈ উভতা নাই অসমৰ বহিৰাজ্য ব্ৰইলাৰ প্ৰৱেশত ৰাজ্য চৰকাৰ নিষেধাজ্ঞা কিন্তু নিষেধাজ্ঞা জাৰি হৈ থকাৰ পিছতো পশ্চিমবংগৰ পৰা প্ৰতিদিনেই অসমলৈ সৰবৰাহ হৈ আছে নিষিদ্ধ ব্ৰইলাৰ ছাগলী আৰক্ষীয়ে এখন ব্ৰইলাৰ মুৰ্গীৰ গাড়ী জব্দ কৰিছে যদিও ধনৰ বিনিময়ত বংগলৈ উভতাই পঠোৱাৰ অভিযোগ নাজিৰাৰ হাবিবুৰ ৰহমান পথৰ 9 নং ৱাৰ্ডৰ ভাড়াঘৰত ৰহস্যজনক অৱস্থাত এজন ব্যক্তিৰ মৃতদেহ উদ্ধাৰ হৈছে জানিব পৰা মতে যোৰহাট কেন্দুগুৰি 2 নং বামুণগাঁৱৰ হিমাংশু বৰুৱা নামৰ এজন ব্যক্তিৰ মৃতদেহ উদ্ধাৰ হৈছে কাষত পোৱা গৈছে মদৰ বটল চিগাৰেটৰ পেকেট মলিগড়ত পানীত পৰি এজন যুৱকৰ কৰুণ মৃত্যু নিজৰ ভনীয়েকক বচাবলৈ গৈ মৃত্যু কাকোৱালি ললে জ্যেষ্ঠ ভাতৃ শিৱা গোৱালাই চাহ বাগিচাৰ মাজত গৰু বিচাৰি যাওঁতে এই কৰুণ ঘটনাটো সংঘটিত হৈছে পেট্ৰলত পানী ওলাল হাজোৰ বৰুৱাবাৰীস্থিত এছ এম ছাৰ্ভিচ ষ্টেচন নামৰ ভাৰত পেট্ৰলিয়ামৰ তেল ডিপটোত মটৰচাইকেলৰ পেট্ৰল ভৰাই কিছু দূৰ যোৱাৰ পিছতে বাহনখনৰ ইঞ্জিনটো বিকল হৈ পৰে মটৰচাইকেলখন পৰীক্ষা কৰাত পেট্ৰলৰ সৈতে পানী মিহলিৰ অভিযোগ বুকৰ শাখাটিত বাতৰি কঢ়িওৱা বলেৰো পিকআপ বাহন আৰু ছুইফ্টৰ মাজত ভয়াৱহ সংঘৰ্ষ এই দুৰ্ঘটনাত 10 জন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মাজুলীৰ খুনা চুকত জুলিল ৰখাই থোৱা পালচাৰ 180 বাইক গড়মূৰ আৰক্ষী থানাত কৰ্মৰত এজন আৰক্ষীৰ ভাড়াঘৰত বাৰান্দাত জুলিল পালচাৰ বাইকখন ভাড়াঘৰৰ মালিক আৰু স্থানীয় ৰাইজৰ সহযোগত নিৰ্বাপন কৰা হয় জুই কেনেকৈ সংঘটিত হ'ল সেই বিষয়ে এতিয়াও জানিব পৰা হোৱা নাই শিক্ষা সেতুক লৈ শিক্ষামন্ত্ৰী টুইট শিক্ষা সেতুৰ এপত বৃহস্পতিবাৰৰ উপস্থিতিৰ তথ্য প্ৰকাশ পাইছে বৃহস্পতিবাৰে শিক্ষাৰ্থীৰ উপস্থিতি 25,44,492 শিক্ষকৰ উপস্থিতি 1,86,658 ৰাজ্যত মুঠ শিক্ষাৰ্থী আছে 47,83,053 শিক্ষক আছে 2,14,131 বৃহস্পতিবাৰৰ দিনটোত 25,502 শিক্ষক অনুপস্থিত আছিল 6,34,848 শিক্ষাৰ্থী এসপ্তাহৰ অধিক সময় অনুপস্থিত থাকে শিক্ষা সেতু এপ ভালদৰে চলি আছে বুলি উল্লেখ কৰিলে ৰণেশ বেদুৱে পুনঃসংখ্যক এছিয়া পেচিফিক সন্মানৰ বাবে মনোনীত হৈছে ছবি পৰিচালক ৰীমা দাস তৰাজ হাজবেণ্ড ছবিখনৰ বাবে শ্ৰেষ্ঠ পৰিচালক কিটনত মনোনীত হৈছে ৰীমা দাস 22 ছেপ্টেম্বৰত মুক্তি লাভ কৰিছিল তৰাজ হাজবেণ্ডে ইতিমধ্যে 25খন ছবি মহোৎসৱত প্ৰদৰ্শিত হৈছে তৰাজ হাজবেণ্ড ভিলেজ ৰক ষ্টাৰ তথা বুলবুল কেন সিঙৰ জৰিয়তে অসমীয়া চলচ্চিত্ৰ প্ৰেমী ৰাইজৰ ভিতৰত সুকীয়া আসন লাভ কৰিবলৈ সক্ষম হোৱা ৰীমা দাসৰ নতুন ছবি তৰাজ হাজবেণ্ডেও চলচ্চিত্ৰ প্ৰেমীৰ হৃদয় জয় কৰিছে
ইতিমধ্যে রাষ্ট্র আন্তঃরাষ্ট্ৰীয় প্ৰেক্ষাপটত বহুল সমাদৰ লাভ কৰিছে তৰা সাসপেণ্ড কোভিডক বিভীষিকা পৰিস্থিতিক লৈ নিৰ্মিত এই ছবিখন এহাল স্বামী-স্ত্ৰীৰ সংসাৰৰ কাহিনী কোভিডৰ সময়ছোৱাত ব্যৱসায়িক দিশত পতন হৈ সৃষ্টি হোৱা ভয়াৱহ পৰিস্থিতিক লৈ নিৰ্মাণ কৰা হৈছে তৰা সাসপেণ্ড কলকাতাৰ মইনবৰীত হুক হুকাই কান্দি উঠিল সাংসদ মৌলানা বদৰুদ্দিন আজমল বেকিনৰ খহনীয়া প্ৰতিৰোধৰ বাবে একমাত্ৰ ভৰসা এতিয়া আল্লাহ খহনীয়া প্ৰতিৰোধৰ বাবে আল্লাহৰ ওচৰত কান্দি কান্দি দোৱা কৰিলে সাংসদ মৌলানা বদৰুদ্দিন আজমলে ৰাজ্যত পুনৰ ধাৰাসাৰ বৰষুণৰ সতৰ্কবাণী নামনি অসমৰ পাঁচখন জিলাত ৰেড এলাৰ্ট জাৰি আগন্তুক তিনিদিনলৈ কেইবাখনো জিলাত অৰেঞ্জ আৰু গ্ৰীণ এলাৰ্ট জাৰি কৰিছে ধুবুৰী কোকৰাঝাৰ চিৰাং দক্ষিণ শালমৰা আৰু বঙাইগাঁৱত ৰেড এলাৰ্ট জাৰি রাজ্যের পুনর্গঠন হব নেকি এক নতুন রাজনৈতিক দল গোলাঘাটর টাইপার অধিবেশনতে আলোচনা হব আহোম জনগোষ্ঠীর পরবর্তী নির্বাচনের ভূমিকা আহোম জনগোষ্ঠীর প্রতিটি সংগঠনে অংশ লোবলিয়া এই অধিবেশনত আলোচনা হব নতুন রাজনৈতিক দল গঠন গোলাঘাটত তিনদিনীয়া কার্যসূচীরে বৃহস্পতিবার তাই আহোম যুব পরিষদ কেন্দ্র অধিবেশন অনুষ্ঠিত হয়েছে বিত্তমন্ত্রী অঞ্জনতা নিয়োগে অংশগ্রহণ করে ছয় জনগোষ্ঠীর জনজাতিকরণের ক্ষেত্র অতি শীঘ্রে সমস্যার সমাধান হব বলে মন্তব্য করেছে আপনার ঘর পুরনি গাড়ি আছে নাকি যদিহে বছর বছর ধরে পুরনি অচল গাড়ি আপনার ঘর রাখিছে অথবা কাবাড়িওয়ালা কেজি হিসাবত গাড়ি বিক্রি করেছে তেনে আপনার বাবে একটা বেয়া খবর আছে যিকোনো মুহূর্তত আপনার বিরুদ্ধে গোচর রুজু করব পারে বাকি যায় গোচর রুজু হব পারে কারণ আপনার অচল গাড়িখনের বিপরীতে পরিবহন বিভাগের নথিত দৈনিক জরিমানা বৃদ্ধি পাই আছে পুরনা অচল বাণিজ্যিক গাড়িখনের বিপরীতে দৈনিক 20 টাকা রোড টেক্সর জরিমানা আর দৈনিক 50 টাকা ফিটনেসর মুঠ 70 টাকা জরিমানা যোগ হয়ে গিয়ে আছে এনে ধরনৰ গাড়ীগৰাকীসকলক সকাহ দিয়াৰ উদ্দেশ্যে চৰকাৰে বিশেষ সুবিধা আগবঢ়াইছে জৰিমনাৰ মুঠ পৰিমাণৰ মাত্ৰ 25% পৰিশোধ কৰিলে সেই গাড়ীখনৰ ফাইলটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়াৰ ব্যৱস্থা কৰিছে পৰিবহণ বিভাগে অৱশ্যে এই সুবিধা উপলব্ধ হ'ব 31 অক্টোবৰ পৰ্যন্ত চাৰিচকীয়া বাহন নথকা এখন গাঁও গোৱালপাৰা অসম মেঘালয় সীমান্তৰ কুকুৰ কাটাৰ টেকেলিপাৰা গাঁৱৰ লোকৰ নাই চাৰিচকীয়া বাহন কাৰণ গাড়ী চলাবলৈ পথ নাই পথৰ দুৰৱস্থাৰ বাবে ৰাইজে পথ এৰি পথাৰেৰে যাতায়াত কৰিবলগীয়া হৈছে ভাৰতৰ আগমনে আনে পূজাৰ বতৰা শাৰদী ৰাণী দুৰ্গা পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী ব্যস্ততাৰ শেষ নাই মৃৎশিল্পীসকলৰো বাইহাটা চাৰিআলিৰ বাৰে গাঁৱৰ এজন উচ্চ শিক্ষিত মৃৎশিল্পী ৰাহুল শৰ্মাই এইবাৰ দুৰ্গা পূজাৰ বাবে তৈয়াৰ কৰিছে 10টাৰো অধিক প্ৰতিমা 57 বছৰ ভৰি দিলে বিধায়ক দিগন্ত কলিতা সমষ্টিটোৰ সকলো কাৰ্যকৰ্তাই মিলি উদযাপন কৰিলে বিধায়কগৰাকীৰ জন্মদিন কেক কাটি বুধবাৰে নিশা 12 বজাত পালন কৰিলে বিধায়কগৰাকীৰ জন্মদিন জন্মদিনৰ ভোজমেলাত উপস্থিত থাকে সংবাদ মাধ্যমৰ কৰ্মীৰ লগতে ৰঙিয়া পৌৰসভাৰ উপপৌৰপতি কৃষ্ণা চাৰিআলিৰ গড়ে হাগিত ভেজাল সাৰৰ বিৰুদ্ধে ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ প্ৰতিবাদ মেচাৰ্ছ কৃষি কল্যাণ চিড নামৰ সাৰৰ এজেঞ্চিটোৱে কৃষকক বিক্ৰীৰ বাবে গোদামত মজুত কৰি ৰাখিছিল সাৰ কৃষি বিভাগৰ দ্বাৰা অনুমোদিত নহয় সাৰসমূহ চৌবিছৰ লোকসভা নিৰ্বাচনৰ বাবে সাজু কাৰ্বি পাহাৰ ডকমকাৰ শিল ধৰমপুৰত বুধবাৰে বিজেপিয়ে বজালে নিৰ্বাচনী ৰণডংকা নিফু সমষ্টিত পূৰ্বতকৈ অধিক ভোটত বিজয়ী হ'ব বিজেপি প্ৰাৰ্থী এই দাবী কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ মুৰব্বী তুলিৰাম ৰংহাং সাংসদ হৰেণ সিং দেয়ে অসম বিধানসভাৰ উপাধ্যক্ষ নুমল মোমিনসহ অন্যান্য বিধায়ক পৰিষদীয় সদস্যৰ নিৰ্বাচনী তৎপৰতা ডকমকাত এক সভা অনুষ্ঠিত কৰাৰ লগতে পাহাৰীয়া জিলাখনৰ আঁচনিৰ কামত গুৰুত্ব প্ৰদান বৃহস্পতিবাৰে পুৱাই উত্তাল হ'ল হাজো সংসদ শিশু বিকাশ বিষয়াৰ কাৰ্যালয়ৰ চৌহদ কেইবাটাও দীৰ্ঘদিনীয়া সমস্যাৰ সমাধানৰ দাবীত শ শ অংগনবাড়ী কৰ্মী সহায়িকাই সাব্যস্ত কৰে প্ৰতিবাদ কৰ্মী সহায়িকাসকলক নিয়মীয়া কৰ্মচাৰী হিচাপে স্বীকৃতি প্ৰদান কৰাৰ দাবী মিডিয়াৰ প্ৰভাৱশালী সংখ্যালঘু ছাত্ৰ সংগঠন এ বি এম চুৰ প্ৰাক্তন সভাপতি উপদেষ্টা আশ্ৰাফুল ইছলামৰ ইউ পি পি এল দলত যোগদান 50 গৰাকী নেতা কৰ্মীৰ সৈতে প্ৰমোদ বড়ো ইউ পি পি এলত আনুষ্ঠানিকভাৱে যোগদান কৰে ভাৰতীয় ৰেল সেৱাৰ দুৰ্দশা হাতুৰিৰে কোবাই মেৰামতি কৰিবলগীয়া হৈছে কোকৰাঝাৰ চহৰৰ স্পৰ্শকাতৰ ৰেলৱে ক্ৰছিং ৰেলৱে ক্ৰছিঙৰ উঠোৱা নোমোৱা কাৰ্যত ব্যৱহৃত এলুমিনিয়ামৰ ৰছীডাল ছিঙি পৰাত পুনৰ সংযোগ কৰিবলৈ মৰিয়াবলগীয়া হৈছে হাতুৰিৰে সমাগত শাৰদীয় দুৰ্গোৎসৱ প্ৰান্তে প্ৰান্তে প্ৰস্তুতি চলিছে মৃন্ময় শিল্পীসকলৰ লগতে ঢেকীয়াজুলিৰ পানবাৰীস্থিত মা লক্ষ্মী শিল্পালয়ত ৰঞ্জিতা দাস নামৰ মহাবিদ্যালয়ৰ শিক্ষয়িত্ৰীগৰাকীও এতিয়া মৃন্ময় মূৰ্তি নিৰ্মাণ কৰাত ব্যস্ত ঢেকীয়াজুলিৰ ক্ৰীড়াক্ষেত্ৰলৈ সুখবৰ কঢ়িয়াই আনিলে পৰশ লিম্বু নামৰ এগৰাকী ছাত্ৰই সুদূৰ মালয়েছিয়াৰ কুলালামপুৰত অনুষ্ঠিত বিশ্ব পাঞ্জাৱ চেম্পিয়নশ্বিপত 18 অনুৰ্ধ 63 কেজি শাখাত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰি পদক জয় কৰে পৰশ লিম্বুৱে অসম প্ৰত্নতাত্বিক বিভাগৰ চূড়ান্ত অমনোযোগিতা অৱহেলাৰ বাবে সংকটত পৰিছে শিৱসাগৰ জয়সাগৰস্থিত ঐতিহাসিক গৌৰী বল্লভ দেৱালয় স্বৰ্গদেউ লক্ষ্মী সিংহৰ ৰাজত্বকালতে প্ৰতিষ্ঠা কৰা হৈছিল এই দেৱালয় সঠিক সংৰক্ষণৰ অভাৱত জহি খহি যাবলৈ ধৰিছে গৌৰী বল্লভ দেৱালয়
কোকরাঝাড়ত গোসাইগাঁওত বড়োলেণ্ড মাশরুম মিশনৰ উদ্যোগত দ্বিবার্ষিক বড়োলেণ্ড মাশরুম মেলা আৰু মাশরুমৰ সামগ্ৰী বিতৰণ অনুষ্ঠান আয়োজন কৰা হৈছে। মেলা উদ্বোধন কৰে বড়োলেণ্ড মাশরুম মিশনৰ অধ্যক্ষ তথা বিটিচিৰ শ্ৰীৰামপুৰ পৰিষদীয় সমষ্টিৰ এম চি এল এ সজল কুমাৰ সিংহ। বড়োলেণ্ড মাশরুম মেলাত অংশলৈ বিটিচি প্রধান প্রমোদ বড়ো সোচ্চার হয়ে পড়ে হাগ্রামা মহিলার বিরুদ্ধে। হাগ্রামা মহিলার রাজনীতিত কোনো উন্নয়নের কথা না থাকে, আনক আক্রমণ করা, আনক বেয়া কথা কয় হাগ্রামার রাজনীতির মূল পন্থা বলে সমালোচক। গহপুরত আহিনমহিয়া বান, চেঁচা নদীর বানে বুড়ালে কলাবাড়ি গাঁও পঞ্চায়েতের বিষ্ণুপুর নবপুর কলময়গুড়ি গাঁওয়ের লগতে কলময়গুড়ি প্রাথমিক বিদ্যালয়খনো। বুধবারে নিশা হওয়া মুখলধার বরষুণের বাবে চেঁচা নদীর উন্মুক্ত মথাউরির বাবে বাঢ়নি পানিয়ে বুড়াই পেলালে গাঁওখন। নর্থ ইস্ট স্মল ফাইন্যান্স ব্যাংকের সঙ্গে সামিল হল ফিনটেক ইউনিকর্ড স্লাইস। ইতিমধ্যে সামিলকরণত সেউজ সংকেত প্রদান করেছে রিজার্ভ ব্যাঙ্কেও। এই ক্ষেত্রে সবিশেষ জানায় নর্থ ইস্ট স্মল ফাইন্যান্স ব্যাংকের পরিচালন সঞ্চালক আর মুখ্য কার্যবাহী বিষয়া রূপালী কলিতায়। বিদ্যুৎ মাচুল বৃদ্ধির বিরুদ্ধে গুয়াহাটীত প্রতিবাদ কংগ্রেসের। মানবেন্দ্র শর্মা কমপ্লেক্সত কংগ্রেসের দাহন কার্যসূচী, বিদ্যুৎ মাচুল বৃদ্ধির প্রতিলিপি দাহ করে প্রতিবাদ। প্রতিবাদত অংশগ্রহণ করেছে সাংসদ গৌরব গগৈ। এ পি ডি সি এলের বিরুদ্ধে তেজপুরতো ধর্না। অসম প্রদেশ কংগ্রেস কমিটির আহ্বান মর্মে তেজপুরস্থিত এ পি ডি সি এলের কার্যালয়ত শোণিতপুর জেলা কংগ্রেসের উদ্যোগত রূপায়ণ করা হয় প্রতিবাদী কার্যসূচী। নলবাৰী বৰভাগত শিশু উন্নয়ন প্রকল্প বিষয়ার কার্যালয়ের সন্মুখত অঙ্গনবাড়ী কর্মী সহায়িকার প্রতিবাদ। অত্যাধিক কামৰ বোঝা জাপি দিয়ার লগতে সরকারে যোগান ধরা মোবাইলেরে কর্মী সহায়িকাসকলে কাম করব নোৱাৰার অভিযোগ। আমচু শোণিতপুর জেলা সমিতির উদ্যোগত প্রতিবাদী কার্যসূচী রূপায়ণ। আধার কার্ডৰ পৰা বঞ্চিত লোকসকলক শীঘ্ৰে আধার কার্ড প্রদান করা, সরকারি বিদ্যালয় বন্ধ করার সিদ্ধান্ত বাতিল করা, ছাত্র ছাত্রীর বিনামূল্যে পাঠ্যপুথি যোগানোর দাবিত প্রতিবাদ। নিখিল বড়ো ছাত্র সন্থা চমুকৈ এপছুৰ 56 সংখ্যক কেন্দ্রীয় অধিবেশনখনি অনুষ্ঠিত হব মেৰাপানীত। 2024 জানুয়ারী মাহৰ শেষত অনুষ্ঠিত হবলগা কেন্দ্রীয় অধিবেশনৰ বাবে টেলিখালত গঠন কৰা হয় অভ্যর্থনা সমিতি। বৃহত্তর মেৰাপানী অঞ্চলত ধুমুহাত ক্ষতিগ্রস্ত পৰিয়ালক চৰকাৰী ক্ষতিপূৰণ। গমাৰিগুৰি উন্নয়ন খণ্ড কাৰ্যালয়ৰ প্ৰেক্ষাগৃহত অঞ্চলটোৰ 2620 পৰিয়ালৰ মাজত ক্ষতিপূৰণৰ ধনৰাশি বিতৰণ কৰে মন্ত্রী অজন্তা নিয়োগে। বৃহস্পতিবারে পালন করা হয় রাষ্ট্রীয় ডলফিন দিবস। রাষ্ট্রীয় বন্যপ্রাণী সংস্থা আর আরণ্যকর উদ্যোগত গুয়াহাটী ব্রহ্মপুত্রত উদযাপিত হয় এই দিবস। 2 অক্টোবরের পর 8 অক্টোবরলে উত্তর গুয়াহাটী ব্রহ্মপুত্রত সেভ গঙ্গেজ রিভার ডলফিন শীর্ষক ডলফিন সপ্তাহ উদযাপন। থলুয়া তামোল ব্যবসায়ত আরক্ষীর বাধা প্রদানক কেন্দ্র করে হাইলাকান্দির প্রতিবাদ। বার্মিজ সুপারি ব্যবসায় করা সকল সুবিধা দিয়ার বাবে আরক্ষীয় থলুয়া ব্যবসায়ীর বিরুদ্ধে এনে সিদ্ধান্ত গ্রহণ করার অভিযোগ উত্থাপিত হয়েছে। রহাত প্রশাসনত পরিণত অমৃত বৃক্ষ আসন। রহাত থানার গাঁওরক্ষী বাহিনীর বাবে প্রদান করা 2 শতাধিক গছপুলি রোপণ করার পূর্বে শুকাই গেছে গাঁওরক্ষী বাহিনীর কার্যালয়ের বারান্দাত। গহপুর বাকরি দলনি গাঁও পঞ্চায়েতত অমৃত কলস যাত্রাত অংশগ্রহণ করালে শিক্ষার্থী। এই শোভাযাত্রাত অংশ ললে শিক্ষকসকলে। কলংপুর হাইস্কুলের একাংশ শিক্ষার্থীক শ্রেণীর পাঠদান বর্জন করায় অমৃত কলস যাত্রাত অংশগ্রহণ করার পিছতে এটা সৃষ্টি হয়েছে ব্যাপক প্রতিক্রিয়া। ডিগবৈ বিবেকানন্দ উচ্চতর মাধ্যমিক বিদ্যালয়ত অঘটন। বিদ্যালয়ের ভিতরতে দুই পক্ষের ছাত্রর মাজত প্রচণ্ড মারপিট, একটা ছাতিক সূত্রপাত ঘটিছিল সংঘাত। ঘটনাত গুরুতরভাবে আহত হয়েছে ছাত্রগী। বরপেটাত কেন্দ্র আবকারী অনুসন্ধান সঞ্চালকালয়ের দলের অভিযান। গুয়াহাটির পর যাওয়া অনুসন্ধানকারী দলটোয়ে বরপেটার বাগবরের মন্দিয়াত অভিযান চলায় বৃহৎ পরিমাণের সুরা জব্দ করে। মন্দিয়া বজারের সার্ভিস কোম্পানি নামের ব্যবসায় প্রতিষ্ঠানত অবৈধভাবে মজুত করে রাখা সুরা জব্দ করা হয়েছে। মহানগরী সাইবার অপরাধ কাণ্ডর তদন্ত পোহরলে আহিছে সাংসদকর তথ্য। তজিকুর রহমান, দেবী, দিব্যা মারোরা, রাজন সিদানার মোবাইল ফোনের রেকর্ডসত বহু তথ্য পোহরলে আহিছে। ফোনের রেকর্ডসত পাইছে বহু কেগরাকীর রাজনীতিবিদর লগতে জড়িত আন কেবাগরাকীও সুন্দরী, বহু সুন্দরী যুবতীর তথ্য। হোজাই নীলবাগান লাকি মার্টর প্রেক্ষাগৃহত অনুষ্ঠিত কংগ্রেসের সংখ্যালঘু বিভাগের সভাত অন্য দলের কেবাজন লোকে কংগ্রেসে যোগদান করে। এ আই ডি এফক চোকা ভাষায় সমালোচনা করে সংখ্যালঘু নেতা সলমান খানে।
প্ৰতিবন্ধী সুৰক্ষা সংস্থা অসমে পালন কৰে কলা দিবস 2018 চনৰ 5 অক্টোবৰত দিছপুৰ লাজগেটত প্ৰতিবন্ধীসকলৰ ওপৰত আৰক্ষীয়ে কৰা নিৰ্যাতনৰ ঘটনাৰ তদন্ত বিচাৰি আৰু দোষী আৰক্ষীৰ বিষয়ে শাস্তিৰ দাবীত গুৱাহাটীত সচলত কলা দিবস পালন কৰা হয় ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ